Hello everyone. Hello everyone. আজি আমি আহিছো মালয়েশিয়ার মানে কোয়ালালামপুরৰ সবতকে ফেমাস এটা ফুড ডিশ খাবলে মানে ইয়াৰ ট্ৰেডিশনাল খানা এটা খাবলে আৰু হেতু নাম হৈছে ইকান বাকাৰ ইকান বাকাৰটো একচুৱালি কি আমাৰ অসমীয়া মানুহে যে দিয়ে খাই যে পাতত দিয়া মাছ একে একচুৱালি কিন্তু মানে মাছটো সৰু নহয় ডাঙৰ ডাঙৰ মাছ এটি পাতত দি গ্ৰিল কৰি পেলাই খায় আমি হেতু আজি খাবো আহিছো আগতে খাইছো কিন্তু আজি ভাবিলো আপোনাক দেখাই দিও দেখাই দিও কাৰণ যেটো ইয়াৰ ট্ৰেডিশন বু আমি আপোনালোক দেখাবলৈ চেষ্টা কৰি আছো লাহে লাহে কাৰণ এইটো ট্ৰেডিশনেল আৰু তাৰ কাৰণে এইখন জেগা ফেমাস আৰু এইটো আপোনালোক দেখাই আছো আৰু সব কৈ আছো ডেসক্ৰিপশ্যনত কি জেগা হয় কি নহয় তাহলে বলক আমি ইকান বাকাৰ ডাইৰেক্ট এটেক কৰো লেটছ গো এতিয়া আমি আহি পালো ৰেষ্টুৰেণ্টখন এখনৰ নাম হৈছে ইকান বাকাৰ চেৰি মালাকা যদি আপোনালোকে গুগলত চাৰ্চ কৰে ইকান বাকাৰৰ কথা মালয়েছিয়া কে এলত এইখনেই ওলাব আৰু চাওক এখন ইমান ধুনীয়া এম্বিয়েঞ্চ মানে কি আৰু লোকেল এম্বিয়েঞ্চ আৰু একেবাৰে বৰ হাই ফাই নহয় কিন্তু খানা ইজ অসম বুলি শুনিছোঁ আৰু গম নাপায় এতিয়া আমি টেষ্ট কৰিম আপোনালোকক চব কম আৰু তেওঁলোকে আমাক ধুনীয়াকৈ পাৰ্মিশ্যন দি দিছে চ' লেটছ গো আমি খানাখিনি চাওঁ কেনেকৈ কেনেকৈ কি বনাইছে কি কৰিছে ইয়াতে আছে আপোনালোকে ভাতো খাব পাৰে ভাতো তেনেকৈ দিয়ে এইবোৰ প্ৰন কাৰী এগ কাৰী বেলেগ বেলেগ ধৰণৰ কাৰী আছে ইয়াতে পাতটো আঁতৰাইছোঁ ইয়াত বাকলি চাকলিটো পুৰি দিছে এইটো মাছটো বাকলিখন গুচাই খাব লাগিব হয়নে বহুত গৰম এইটো মাছটো এতিয়া এইবোৰ চচেজ আছে যে এইবোৰ লগত ডিপ কৰি বহুত টেষ্টি চচটো বহুত টেষ্টি মাছটো বহুত বেছি টেষ্টি প্ৰন কাৰীটো টেষ্ট কৰোঁ একদম প্ৰনটো পূৰা জুম কৰি লওঁ এনেকৈ বহুত টেষ্টি বহুত টেষ্টি জ্বলা পনটো মজা কি পনটো মজা পনটো মজা ৱাও আৰু মাছটো কেনেকুৱা হ'ব মাছটো বহুতে বহুতে বেছি টেষ্টি ইমান ধুনীয়াকৈ কুক হৈছে মজা লাগিছে একদম ভালেই গৈছে পুৰা অকণমান প্ৰন কাৰীটো মিক্স কৰি খাওঁ প্ৰনটোত একো নাই বিয়া বিলাহী কালাৰ আছে আৰু মিঠা মিঠা কিন্তু প্ৰনটো মানে মিঠা আৰু এই চচটো মিঠা এইটো কি চচ কলাটো এইটো এইটো হেৰি চাটনি টাইপ প্ৰন কাৰীটো বহুত টেষ্টি আছে কাৰী অকণমান খাই চাওঁ ভাতৰ লগত থেংক ইউ
কিন্তু এনেকুৱা জ্বলা নহয় মোক নাকে মুখে সবফালে ধোঁৱা ওলাইছে বহুত জ্বলাই দিওঁ মজা মাছটোতো ময়ে খালোঁ আধাতকৈ বেছি অঁ অকল চালটোহে নাই পোৱা দিয়াচোন চালটো কেনেকৈ খাবা বাকলি আছে ন চালটো আৰু মূৰটো নাখাওঁ বাকী চব খাই দিছোঁ মিছা মাছটো বহুত জ্বলা হয় অভাৰঅল খাবলৈ বহুতে টেষ্টি কিন্তু ইমানেই জ্বলা আমি খাব নোৱাৰিলোঁ প্ৰন কাৰীটো কিন্তু খাবলৈ পূৰা মানে ইণ্ডিয়ান টাচ এটা আছে ইয়াত মানে এই বেলেগ চিটি দিয়ে চচ দিয়া নাই য'ত ইয়াত দিয়ে মানে চচবোৰ প্ৰায় দিয়ে ন বহুত বেছি চচ দিয়ে কাৰণে খাবলৈ বেয়া হৈছে কিন্তু এইটো বহুতে টেষ্টি আছিলে কিন্তু বহুত জ্বলা মই কাৰণে খাব নোৱাৰিলোঁ দুটামান পিচ থাকিলে বাকী মাছটোতো বহুতেই টেষ্টি পূৰা মাছটো বহুতেই টেষ্টি খতম অকল মূৰটো আছেগৈ বাকী মূৰ নাখায় আৰু কি মাছ বুলি কয় সেইটো বাৰু মই নাজানিম কি মাছ বাৰু মাছৰ নামটো নাজানো কিন্তু সাগৰৰ মাছে কিবা কিন্তু খাবলৈ টেষ্টি হয় আৰু খালি অকণমান নিমখটো কমকৈ দিয়ে ইয়াতো নিমখটো কমকৈ দিয়ে দি মানে নিমখ অকণমান কমেই খায় সেইটো খাবলৈ বহুত টেষ্টি ইয়াত একো বেলেগ হেৰি নাই ফ্লেভাৰ নাই বাকী ইয়াত অকল বিলাহী ফ্লেভাৰ এটা পালোঁ বাকী হালধি সেইটো কিন্তু হালধি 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 ওপৰত যিটো মানে লেয়াৰ দিছে সেইটো হালধিয়ে দিছে হয় নে বাৰু হালধি হালধি টেষ্টা ভাল বাকী একো নাই ৰাইচ আছে হালধি জলকীয়া এফালে এইটোও জ্বলা এইটোও জ্বলা জ্বলা বহুত আছে জ্বলা বহুত খাই কিন্তু লগতে আমি খাইছোঁ ৱাটাৰমেলন জুচ এজ ইউজুৱেল ভাল মানে আমাৰ অসমীয়া মানুহে এইটো খানা আৰামত খাই দিব পাৰিব মই একচুৱেলি স্কুইড খাম বুলি আহিছিলোঁ আমি অহালৈকে স্কুইডটো শেষ হৈ গ'ল কাৰণ আমি দেহাটো দেৰি হ'ল আৰু বহুত মানুহ আপোনালোকে দেখিছে কিমান মানুহৰ ভিৰ লাগি আছে অকল এখনেই নহয় ওচৰে পাঁজৰে মানে তিনিখনমান আছে চবতে মানুহ পেক মানে আপুনি বহিবলৈ জেগা নাপায় সেইকাৰণে ইয়াতে খালোঁ মানে কিন্তু খানাটো বহুতে বেছি ভাল লাগিলে হয় নাই আপোনালোকে নেক্সট আপোনালোকে যদি কুৱালালামপুৰ আহে ক'ত কেনেকৈ খাব পাৰিব আমি চব ডিটেইলছ দি দিম আৰু বহুত সস্তাতে আপোনালোকে খাব পাৰিব আমাৰ এইখিনি গোটেইখিনিতে হৈছে অনলি 55 RM মানে এইটোৱে হৈছে গোটেই জেগাটো ইমান ধুনীয়া আৰু জেগাটো ওচৰে পাঁজৰে বটানিকেল গাৰ্ডেন আছে আৰু প্লাছ পুৰা মিনিষ্ট্ৰী আছে ইয়াত সেইকাৰণে জেগাটো অকণমান পৰ্চ এৰিয়া হয় হ'লেও কিন্তু খোৱাখিনি বহুতেই ৰিজনেবল ভাল লাগিলে আৰু ইয়াত চব লোকেল ফুডেই পোৱা যায় ইয়াত কোনো বেলেগ বাহিৰা বস্তু আপোনালোকে নাপায় লোকেল ফুড পোৱা যায় ট্ৰেডিশ্যনেল খানা অকল লোকেল খানা নহয় 3টা বজাত বন্ধ হয় আৰু লকডাউনৰ কাৰণে মানে সোনকালে আজিকালি বন্ধ হয় কিন্তু এনে থাকে অকণমান টাইমলৈকে ডিনাৰ নাথাকে লাঞ্চ থাকে সেইকাৰণে লাঞ্চত মানুহ ভৰ্তি হৈ থাকে ইফালে আছে বহুতকেইখন আছে 4-5খনমান ৰেষ্টুৰেণ্ট আছে এতিয়া আমি কমেণ্ট পঢ়িবলৈ গৈ আছোঁ প্ৰথম কমেণ্টটো হৈছে নিহা বৰাই কৈছে বা তোমাক বহুত ভাল লাগে মোৰ বেছিকৈ ভাল লাগে তোমাৰ সহজ সৰল মনটো একচুৱেলি মানুহ এনেকুৱাই হ'ব লাগে চ' লাভ ইউ চ' মাছ লাভ ইউ টু ছেকেণ্ড কমেণ্টটো হৈছে নাং পৰিস্মিতাই কৈছে তোমাক বহুত ভাল লাগে তোমাৰ কথাবোৰ যে ইমান মৰম লাগে তোমাৰ ভিডিঅ' চাবলৈ ৰৈ থাকোঁ এটা কথা কি জানা তোমাৰ ভিডিঅ' চোৱা বেছিদিন হোৱা নাই প্ৰথমে এটা ভিডিঅ' চালোঁ ইমান ভাল লাগিল তাৰপাছত তোমাৰ সকলো ভিডিঅ' চাই শেষ কৰিলোঁ আৰু এতিয়া নতুন ভিডিঅ' চাবৰ কাৰণে ৰৈ থাকোঁ অসম আহিলে শিৱসাগৰ আহিবা দেই লগ কৰিম থেংক ইউ চ' মাছ পৰিস্মিতা শিৱসাগৰ গ'লে নিশ্চয় লগ পাম আৰু ৰৈ থাকিব নালাগে এতিয়াৰ পৰা সোনকালে সোনকালে ভিডিঅ' দিম তোমালোকে চাবা আৰু শ্বেয়াৰ কৰিবা দেই বহুত বহুত মৰম তোমালে থাৰ্ড কমেণ্টটো পঢ়িবলৈ গৈ আছোঁ ইমানেই ডাঙৰকৈ বৰষুণ দিছে নহয় কি শুনিছে কি নাই নাজানো আৰু লাষ্ট কমেণ্টটো পঢ়িবলৈ গৈছোঁ প্ৰণামিকা ভৰালী বা মই তোমাৰ ভিডিঅ'বোৰ কলেজ যাওঁতে ডাউনলোড কৰি থওঁ আৰু ৰাতি চাওঁ আমাৰ ঘৰত নেট পোৱা শ্ল' চ' ডাইৰেক্ট চাবলৈ প্ৰব্লেম হয় আৰু ডাউনলোড কৰি থৈ দিওঁ বাবে মই বেছিকৈ কমেণ্ট আৰু লাইক কৰিবকৈ নাপাওঁ থেংক ইউ চ' মাছ প্ৰণামিকা চ' আজিলৈ আমি আহিছোঁ আপোনালোকক কেনেকুৱা লাগিলে ইয়াৰ মালেছিয়াৰ ট্ৰেডিশ্যনেল খানা আপোনালোকে আমাক জনাব যিহেতু আমাৰ অসমীয়া নিচিনা একেই আপোনালোকে দেখিলেই চবে আৰু বাকী তুমি কিবা কোৱা যদি কোৱা চ' খানাটো আল্টিমেট আছিলে মানে স্পেচিয়েলি মাছটো মই ইমান মিছা মাছটো খাই ভাল নাপালোঁ কাৰণ সেইটো বহুত জ্বলা আছিলে বাকী যোনটো পাতত দিয়ে গ্ৰিল ফিছটো সেইটোতো আল্টিমেট সেইটো ক'বই নালাগে সেইটো মানে আপোনালোকে যদি মালেছিয়া আহে ছাজেষ্ট কৰিম যে সেইটো এবাৰ হ'লেও ট্ৰাই কৰি যাব সেইটো একচুৱেলি মালেছিয়ান নহয়
ইন্দোনেশিয়া মালয়েশিয়া তেনেকে ইন্দোনেশিয়াটো এটো ইকান বাকাৰ বুলিয়ে কয় একে মানে ইন্দোনেশিয়া মালয়েশিয়া খানা একে মানে একে কিনে ট্ৰেডিশনাল মানে ট্ৰেডিশনাল মানে বহুত ভাল নাম থকা এটা ডিশ হয় এটো এটো ইকান বাকাৰ আপোনালোকে মাৰি সব ইন্টাৰনেটত এবাৰ তালে আজি আহিছো বাই বাই আপোনালোকক বহুত বহুত মৰম আৰু দুখনমান ফটো উঠাইছো সবলে মনে যদি ইনষ্টাগ্ৰামত ফলো কৰি ল'ব নকৰিব ফলো ইনষ্টাগ্ৰাম কৰিব চল বাই বাই ভিডিঅটো ভাল লাগিলে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাকত থকা বেল আইকনটো দিপি দিব যাতে আমাৰ আহিবলগীয়া ভিডিঅবোৰ আপোনালোকে চাবলৈ পায় চ' বাই বাই লাভ ইউ অল দেখিছে কিমান বৰষুণ দিছে ইমান ডাঙৰ বৰষুণ আৰু জেগাটো পুৰা পাহাৰৰ ওপৰত আছে